নমস্কাৰ বন্ধুসকল, কেনে আছে? আশা কৰোঁ বহুত বহুত ভালে আছে। স্বাগতম জনাইছোঁ আপোনাক নতুন এটা ভিডিঅ'লৈ। তো বন্ধুসকল, আজি মই এইটো ভিডিঅ'ত ক'ম MLA স্কলাৰশ্বিপ আপুনি কেনেকৈ এপ্লাই কৰিব আৰু সেই এপ্লাই কৰাৰ প্ৰচেছটো কেনেকুৱা আৰু কি কি ডকুমেণ্ট লাগিব আৰু ফৰ্ম ক'ৰ পৰা ডাউনলোড কৰিব আৰু ক'ত এই ফৰ্ম জমা দিব লাগিব, কি কি দিব লাগিব আৰু ক'ত জমা দিব লাগিব, কিমান পইচা দিব, এইবোৰ সকলোবোৰ কথা এইটো ভিডিঅ'ত আলোচনা কৰিম। তো বন্ধুসকল, এই ভিডিঅ'টো অলপমানো স্কিপ নকৰি ফুল ভিডিঅ'টো চাই থাকক। আশা কৰোঁ এই MLA স্কলাৰশ্বিপটো কেনেকৈ এপ্লাই কৰিব লাগিব, ক'ত জমা দিব লাগিব, এই সকলোবোৰ কথা আপুনি বুজি পাব। চ' বন্ধুসকল, এই ফৰ্মখন ফিল আপ কৰাৰ আগতে মই আপোনাক এটা বস্তু দেখাই দিওঁ, যিটো হ'ল এই MLA স্কলাৰশ্বিপৰ অভাৰ ভিউ। চাওক বন্ধুসকল, ইয়াতে দিয়া আছে অভাৰ ভিউ অফ MLA স্কলাৰশ্বিপ আসাম 2021। চ' বন্ধুসকল, ইয়াতে দিয়া আছে চাওক ষ্টেট আসাম এপ্লিকেশ্যন প্ৰচেছ অফলাইন, আৰু এই এপ্লিকেশ্যন প্ৰচেছটো আপোনাৰ অফলাইনত জমা দিব লাগিব বা অফলাইনত ফৰ্মখন ফিল আপ কৰি অফলাইনতে জমা দিব লাগিব, মানে আপোনাৰ স্কুল বা কলেজত জমা দিব লাগিব। যদি এই প্ৰচেছটো অনলাইনত আছে, আপুনি স্কুল বা কলেজৰ কৰ্মকৰ্তাসকলক সুধি ল'ব কি এইটো অনলাইন যদি প্ৰচেছ যদি অনলাইনত হয় তেনেহ'লে কেনেকৈ কোনটো ৱেবছাইটত যাই পেলাই এই প্ৰচেছটো অনলাইনত এপ্লাই কৰিব পাৰিম। চ' বন্ধুসকল, ইয়াৰ পিছত দিয়া আছে লাষ্ট ডেট অফ এপ্লাই, ইয়াতে দিছে উইল বি কনফাৰ্মড বাই দি লোকেল MLA, মানে এইটো লাষ্ট ডেট এতিয়ালৈ শেষ হোৱা নাই, সময় বহুতো আছে, আপুনি এপ্লাই কৰিব পাৰিব, ঠিক আছে। ইয়াৰ পিছত দিয়া আছে স্কলাৰশ্বিপ এমাউণ্ট, দিয়া আছে 5,000-20,000। তো বন্ধুসকল, এই স্কলাৰশ্বিপৰ এমাউণ্টটো সঠিকভাৱে দিয়া নাই কিমান দিব, মেক্সিমাম 5,000-20,000 আপুনি এই স্কলাৰশ্বিপৰ পইচাটো পাব। এই পইচাটো লোকেল MLAৰ ওপৰত ভিত্তি কৰে আপোনাক কিমান পইচা দিব। চ' বন্ধুসকল, ইয়াৰ পিছত দিয়া আছে কোৱালিফিকেশ্যন ক্লাছ 10th এণ্ড এবভ, ক্লাছ 10 হ'লেও হ'ব, ইয়াৰ ওপৰত বা গ্ৰেজুৱেট UG PG হ'লেও এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, হৈ গ'ল কি স্কলাৰশ্বিপৰ এমাউণ্ট কিমান দিব আৰু কোৱালিফিকেশ্যন কি লাগিব আৰু এপ্লিকেশ্যন প্ৰচেছটো অনলাইন নে অফলাইন, এইখিনি জনা হৈ গ'ল। চ' বন্ধুসকল, ইয়াৰ পিছত MLA স্কলাৰশ্বিপৰ চাক ইয়াতে দিয়া আছে জেনেৰেল ৰুলছখিনি দিয়া আছে। এক নম্বৰত দিছে অনলি ওৱান বেনিফিচিয়াৰী মে বি ছিলেক্টেড ফ্ৰম এ পাৰ্টিকুলাৰ ফেমিলি ইন অন ফাইনেন্সিয়েল ইয়াৰ। ইয়াতে কৈছে যে আপোনাৰ ঘৰৰ পৰা এক বছৰত এজন ছাত্ৰ বা ছাত্ৰীয়ে এই MLA স্কলাৰশ্বিপ এবছৰত এবাৰে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, এই 2 নম্বৰটোত দিয়া আছে ছাকচেছফুল ষ্টুডেণ্ট উইল বি ইলিজিবল টু গেট ৰিপিট ফাইনেন্সিয়েল এচিষ্টেণ্ট ফৰ দি ইণ্টাৰেট কোৰ্ছ পিৰিয়ড ইন হিজ হেয়াৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন বাট ওৱান্স অনলি ইন এন একাডেমিক ইয়াৰ। চ' বন্ধুসকল, এই 2 নম্বৰটোত কৈছে স্কলাৰশ্বিপৰ পইচাখিনি আপুনি পোৱাৰ পিছত যদি নেক্সট ইয়াৰত আপোনাৰ পঢ়া শুনা আৰু ভাল হয় বা আৰু পাৰ্চেণ্টেজ বেছি আহে তেনেহ'লে আপুনি এই স্কলাৰশ্বিপৰ পইচাখিনি প্ৰত্যেক বছৰতে পাই থাকিব। চ' বন্ধুসকল, এই জেনেৰেল ৰুলছখিনিৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে ভালদৰে পঢ়ি চাই ল'ব, ঠিক আছে। এতিয়া মই আপোনালোকক ক'ম আপুনি এই ফৰ্মখন ক'ৰ পৰা ডাউনলোড কৰিব আৰু কেনেকৈ ফিল আপ কৰিব, ঠিক আছে। মই ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, তাৰ পৰা আপুনি এই ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। চ' বন্ধুসকল, এই ফৰ্মখনত দিয়া আছে নেম অফ এপ্লিকেণ্ট, যোনে এপ্লাই কৰিব তাৰ নামটো দিব লাগিব, আৰু ইয়াতে ওপৰত দিয়া আছে চাওক ফিল অল ফিল ইট ইন ব্লক লেটাৰ্ছ, মানে আপুনি যে এই ফৰ্মখন ফিল আপ কৰিব চববোৰ আখৰ এই কেপিটেল লেটাৰ্ছ হ'ব লাগিব, মানে ব্লক লেটাৰ্ছ হ'ব লাগিব। চ' বন্ধুসকল, ইয়াৰ পিছত দিয়া আছে ফিল্ডছ মাৰ্কছ এজ ষ্টাৰ আৰ মেণ্ডেটৰী, মানে ফৰ্মখনত এইবোৰ যে ষ্টাৰ আছে, এই ৰঙাকৈ ষ্টাৰ আছে, এই ষ্টাৰ থকা ফৰ্মখন ফিল আপ কৰাটো বাধ্যতামূলক আৰু এইখিনি ফিল আপ কৰিবই লাগিব। চ' বন্ধুসকল, ইয়াতে দিয়া আছে নেম অফ এপ্লিকেণ্ট, যোনে এপ্লাই কৰিব স্কলাৰশ্বিপৰ বাবে তাৰ নামটো দি দিব, ডেট অফ বাৰ্থটো বহাই দিব, তাৰপিছত জেণ্ডাৰটো দিব মেল নে ফিমেল। চ' বন্ধুসকল, ইয়াৰ পিছত দিয়া আছে গাৰ্জেন নেম, গাৰ্জেন নেমটো বহাই দিব, তাৰপিছত আছে ৰিলেশ্যনশ্বিপ ফাদাৰ নে মাদাৰ, আপুনি যে গাৰ্জেন নেমটো দিছে ফাদাৰ হয় নে মাদাৰ হয় আপুনি এই ৰিলেশ্যনশ্বিপটো বহাই দিব। ইয়াৰ পিছত আছে এড্ৰেছ ইন ফুল, ঠিক আছে, আপোনাৰ এড্ৰেছটো বহাই দিব, ডিষ্ট্ৰিক্ট ৱাৰ্ড নাম্বাৰ পোষ্ট অফিচ লোকেটৰী ব্লক ভিলেজ পুলিচ ষ্টেচন পিনক'ড
আপোনাৰ এড্ৰেছ কেনেকৈ ক'ত বহাব লাগিব এইটোতো আৰু দেখাই দিব নালাগে, কাৰণ ডিষ্ট্ৰিক্ট, ভিলেজ, পিনক'ড, পুলিচ ষ্টেচন চব লিখাই আছে। আপুনি তাতে আপোনাৰ ভিলেজটো দি দিব। তাৰপিছত আছে চাওক 6 নম্বৰ, মানে 6 নম্বৰত আছে কাষ্ট। কাষ্ট আপুনি জেনেৰেল নে ST নে HC BC? যদি আপুনি জেনেৰেল হয় জেনেৰেল দিব, যদি ST BC হয় তেনেহ'লে এই ফৰ্মখনৰ লগত আপোনাৰ কাষ্ট চাৰ্টিফিকেটটো দিব লাগিব। তাৰপিছত দিয়া আছে 7 নম্বৰটো কমিউনিটি মাইনৰিটি টি ট্ৰিবেন্স, আপুনি মাইনৰিটিত টিক কৰি দিব। চ' বন্ধুসকল, ইয়াৰ পিছত দিয়া আছে 8 নম্বৰটো ৰিলিজন, আপুনি কি হিন্দু ধৰ্মৰ নে মুছলিম ধৰ্মৰ নে খ্ৰীষ্টান ধৰ্মৰ, আপোনাৰ ধৰ্ম যিটো হয় সেইটো বাকচত টিক কৰি দিব। ঠিক আছে, যদি হিন্দু হয় হিন্দু দিব, মুছলমান হ'লে মুছলমান দিব, মানে মুছলিম দিয়া আছে ইয়াতে মুছলিমত টিক কৰি দিব। তাৰপিছত দিয়া আছে 9 নম্বৰটো, ইয়াতে মোবাইল নম্বৰ দিবলৈ কৈছে, আপুনি আপোনাৰ মোবাইল নম্বৰটো দি দিব। তাৰপিছত আছে 10 নম্বৰ বেংক এণ্ড পেন ডিটেইলছ, মানে আপোনাৰ বেংকৰ ডিটেইলছটো দিব লাগিব, ইয়াতে বেংকৰ নাম, ব্ৰাঞ্চ ক'ড, ব্ৰাঞ্চ IFC ক'ডটো দিব লাগিব, একাউণ্ট নম্বৰটো দিব লাগিব আৰু একাউণ্ট হোল্ডাৰ নামটো দিব লাগিব। তাৰপিছত লাষ্টত আছে পেন নম্বৰটো দি দিব লাগিব। চ' বন্ধুসকল, ইয়াৰ পিছত আছে 11 নম্বৰ ইডুকেশ্যন ডিটেইলছ, আপোনাৰ কোৱালিফিকেশ্যন কি সেইটো ইয়াতে বহাই দিব লাগিব, কোৱালিফিকেশ্যন অফ দি বেনিফিচিয়াৰী, আপুনি কোনটো ক্লাছত পঢ়ি আছে সেইটো দি দিব। তাৰ তলত দিয়া আছে ডিটেইলছ অফ কোৰ্ছ ফৰ হুইচ বেনিফিট ইজ সোট ফৰ, মানে ইয়াতে দিছে কোৰ্ছ টাইপ, আপুনি কি HSLC নে HSLC UG PG, আপোনাৰ যিটো হয় সেইটো আপুনি ইয়াতে বহাই দিব। ইয়াৰ পিছত আছে কোৰ্ছ নেম, আপুনি কোনটো ক্লাছত পঢ়ি আছে সেই কোৰ্ছটোৰ নাম দি দিব, যদি হায়াৰ ছেকেণ্ডেৰী হয় হায়াৰ ছেকেণ্ডেৰী দিব, তাৰপিছত UG PG যদি হয় সেইটো দি দিব। ইয়াৰ পিছত 2 নম্বৰটো দিয়া আছে নেম এণ্ড এড্ৰেছ অফ দি ইনষ্টিটিউশ্যন, মানে আপোনাৰ স্কুল বা কলেজৰ নামটো ইয়াতে বহাই দিব। ইয়াৰ পিছত 3 নম্বৰটোত দিয়া আছে ডেট অফ এডমিশ্যন ইন টু দি কোৰ্ছ, আপুনি এই কোৰ্ছটো যে লৈছে সেই কোৰ্ছটো এডমিশ্যন কোনটো তাৰিখত লৈছে সেই তাৰিখটো ইয়াতে বহাই দিব। চ' ফ্ৰেণ্ডছ, আৰু ইয়াতে দিয়া আছে 12 নম্বৰটো ৱেডাৰ এনি ফেমিলি মেম্বাৰ অফ দি বেনিফিচিয়াৰী ইন এ গভৰ্ণমেণ্ট এমপ্লয়েড, মানে আপোনাৰ ফেমিলিত যদি কোনোবাৰ গভৰ্ণমেণ্ট চাকৰি থাকে তেনেহ'লে ইয়েছ দিব, আৰু যদি নাথাকে তেনেহ'লে ন' দিব। তাৰপিছত আছে 13 নম্বৰটো ৱেডাৰ এনি গভৰ্ণমেণ্ট এইড ইজ ৰিচিভ ইয়াৰলি আণ্ডাৰ এনি হেড, ইফ ইয়েছ প্লিজ গিভ ডিটেইলছ, ইয়াতে যদি আপোনাৰ ইয়েছ হয় ইয়েছ দিব, নহ'লে ন' দিব। তাৰপিছত আছে 14 নম্বৰটো, ইয়াতে দিছে ID প্ৰুফ টাইপ, আপোনাৰ যদি ভোটাৰ ID, পেন কাৰ্ড বা আধাৰ কাৰ্ড আছে ইয়াতে দি দিব, আপুনি ইয়াতে লিখি দিব, এ নম্বৰটোত লিখি দিব ভোটাৰ আই কাৰ্ড, আৰু ID নাম্বাৰটো ইয়াতে দি দিব, আৰু নেম অফ ID, আপোনাৰ সেই ID কি নাম আছে ইয়াতে নামটো বহাই দিব। তাৰপিছত আছে 15 নম্বৰ এনৰোলেড ইন আধাৰ, আপোনাৰ যদি আধাৰ কাৰ্ড থাকে ইয়াতে ইয়েছ দিব, নাথাকিলে ন' দিব। তাৰপিছত যদি থাকে তেনেহ'লে ইয়াতে আপুনি নম্বৰটো বহাই দিব, আধাৰ কাৰ্ডৰ নম্বৰটো বহাই দিব। চ' ফ্ৰেণ্ডছ, ইয়াৰ পিছত আছে 16 নম্বৰটো ছিগনেচাৰ অফ দি হেড অফ দি ইনষ্টিটিউশ্যন উইথ চিল, আপোনাৰ স্কুল বা কলেজৰ পৰা ইয়াতে চিল মাৰি দিব, আৰু সেই প্ৰিন্সিপাল বা হেড মাষ্টাৰজনে ইয়াতে ছিগনেচাৰ কৰি দিব। তাৰপিছত আছে 17 নম্বৰটো ৰেকমেণ্ডেশ্যন অফ দি MLA কনচেণ্টেণ্ট উইথ চিল, এমাউণ্ট ৰেকমেণ্ডেড, ইয়াতে MLA কিমান পইচা দিব আপুনি সেই পইচাটো ইয়াতে MLA বহাই দিব, আৰু MLA চিল মাৰি দিব আৰু ছিগনেচাৰ মাৰি দিব এইটো বাকচত। ঠিক আছে, ইয়াৰ পিছত আছে চাওক তলত দিয়া আছে ডেক্লেৰেশ্যন 1 নম্বৰ হেৰি বাই ডেক্লেয়াৰ ডেট দি ইনফৰ্মেশ্যন প্ৰাইভেটেড এবভ ইজ ট্ৰু টু দি বেষ্ট অফ মাই নলেজ, মানে ইয়াতে আপোনাৰ ছিগনেচাৰটো কৰিব লাগিব, যোনে এপ্লাই কৰিব তাৰ ছিগনেচাৰটো ইয়াতে দিব লাগিব। তাৰপিছত ইফালে আছে ডেট, ডেটটো দিব, প্লেচটো বহাই দিব, ঠিক আছে হৈ গ'ল, এইখিনি প্লেচটো বহাই দিয়াৰ পিছত হৈ গ'ল। তাৰপিছত এটা দিয়া আছে ইন্ট্ৰডাকশ্যন ফৰ ফিলিং আজ দি চুৰিট ফ্ৰম ফৰ ইডুকেশ্যন বেনিফিট, ঠিক আছে, ইয়াতে নিয়মকেইটা দিয়া আছে, মানে গাইডলাইনবোৰ দিয়া আছে ইয়াতে কি কি কৰিব লাগিব, এইখিনি ভালদৰে চালে আপুনি ভালদৰে বুজি পাব। তাৰপিছত আছে ডিটেইলছ, ইয়াতে চাওক দিয়া আছে JP TB MB MC, মানে এইবোৰৰ ফুল ফৰ্ম ইয়াতে দিয়া আছে, মানে এই প্ৰথমতে যে আপোনাক দেখাইছিলোঁ চাওক, এই প্ৰথমতে যে ফৰ্মত আপোনাক দেখাইছিলোঁ MC MB TC GP TB এইবোৰৰ ফুল ফৰ্ম, তাৰমানে ইয়াতে এই ডিটেইলছত দি দিছে, আপুনি এইখিনি চালে আপুনি ভালদৰে বুজি পাব। ঠিক আছে,
তো বন্ধুসকল এইখিনি হৈ গ'ল ফৰ্মটো কেনেকৈ ফিল আপ কৰা কৰিব লাগে সেইটো হৈ গ'ল। ইয়াতে আৰু বাকী একো নাই, মানে ইয়াতে এই ডিটেইলছখিনি দি দিছে যে আপোনাৰ কি কি ডকুমেণ্ট লাগিব, ক'ত কি ফিল আপ কৰিব লাগিব আৰু কেনেকৈ কৰিব, ইয়াতে সেই গাইডলাইনসমূহ দি দিছে, আপুনি পঢ়ি চালে ভালদৰে বুজি পাব। চ' বন্ধুসকল এই 14 নম্বৰটো দিয়া আছে লিষ্ট অফ ডকুমেণ্ট, আপোনাৰ মানে কি কি ডকুমেণ্ট ইউজ কৰিব পাৰিব, ইয়াতে দিয়া আছে পেন কাৰ্ড, পাছপোৰ্ট, ভোটাৰ আই কাৰ্ড, ড্ৰাইভিং লাইচেন্স, NREGA, জব কাৰ্ড, ফটো আইডি ইছ্যু, এইবোৰ আপুনি ডকুমেণ্ট ইয়াতে ইউজ কৰিব পাৰিব, মানে ব্যৱহাৰ কৰিব পাৰিব। আৰু এইবোৰ ডকুমেণ্ট যদি আপোনাৰ থাকে তেনেহ'লেহে এই MLA স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল আৰু ইয়াতে দিয়া আছে জেনেৰেল ৰুলছখিনি, এইখিনি আপোনাক প্ৰথমতে বুজাই দিছোঁ আৰু আপুনি ভালদৰে পঢ়ি ল'ব, ভালদৰে বুজি পালেহে এই MLA স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। ঠিক আছে, এই ফৰ্মখনৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ল'ব। চ' ফ্ৰেণ্ডছ এটা আৰু দিয়া আছে ফৰ হনাৰেবল MLA ৰেকৰ্ড, ঠিক আছে, এটা ফাইনেন্সিয়েল এচিষ্টেণ্ট ফৰ এডুকেশ্যন বেনিফিট আণ্ডাৰ MLA এৰিয়া ডিপাৰ্টমেণ্ট ফাণ্ড, এতে MLA ডিপাৰ্টমেণ্টৰ ফাণ্ড এইটো দিছে, আপোনাৰ এইটো ফিল আপ কৰিব লাগিব। এক নম্বৰত দিয়া আছে বেনিফিচিয়াৰী নেম, এপ্লিকেশ্যন যোনে কৰিছে তাৰ নামটো বহাই দিব, এতে তাৰপিছত দিব গাৰ্জেন নেম, গাৰ্জেন নেমটো বহাই ইয়াতে দিয়া আছে ৰিলেশ্যনশ্বিপ উইথ বেনিফিচিয়াৰী, আপোনাৰ গাৰ্জেন নেমটো যদি ফাদাৰ্ছ নেম মাদাৰ্ছ নেম হয় তলত সেইটো টিক কৰি দিব। তাৰপিছত আছে এড্ৰেছ, এড্ৰেছটো বহাই দিব। তাৰপিছত দিয়া আছে ইনষ্টিটিউটছ নেম এণ্ড এড্ৰেছ, আপোনাৰ স্কুল বা কলেজৰ নামটো দি পেলাই আপুনি এড্ৰেছটো বহাই দিব। তাৰপিছত আছে কোৰ্ছ নেম, আপুনি কোনটো কোৰ্ছত পঢ়ি আছে সেই কোৰ্ছটোৰ নামটো দি দিব। ইয়াৰ পিছত আছে এমাউণ্ট ৰেকমেণ্ডেড, আপোনাৰ কিমান পইচা লাগে ইয়াতে আপুনি বহাই দিব পাৰে, 15,000-20,000 যিমান লাগে ইয়াতে আপুনি বহাই দিব পাৰে। তাৰপিছত আছে ডেট অফ ৰেকমেণ্ডেশ্যন, আৰু ইয়াতে আপুনি আপোনাৰ এপ্লাই কৰা ডেটটো বহাই দিব পাৰে। এই ফৰ্মখন ফিল কৰাৰ পিছত ইয়াতে আপোনাৰ স্কুল বা কলেজৰ চিল আৰু ছিগনেচাৰটো মাৰি ল'ব। তাৰপিছত এটা 17 নম্বৰটোত দিয়া আছে MLA ছিগনেচাৰ আৰু চিলটো লাগিব, ইয়াতে আপুনি MLAৰ ছিগনেচাৰ আৰু চিলটো লৈ পেলাই এই ফৰ্মখন আপুনি আমি জনামতে DC অফিচত জমা দিব লাগিব। ঠিক আছে, তো DC অফিচত জমা দিয়াৰ লগে লগে আপোনাৰ একমাহ বা দুই মাহৰ ভিতৰত আপোনাৰ একাউণ্টত বেলেঞ্চখিনি সোমাই যাব, আৰু আপুনি আপোনাৰ কলেজ বা স্কুলত ভালদৰে শুনি ল'ব এই ফৰ্মখন ক'ত জমা দিব লাগিব, কাৰণ বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ বেলেগ বেলেগ নিয়ম। চ' বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰি দিব, আৰু যদি চেনেলত নতুন আহিছে এটা ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইবত কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা স্কলাৰশ্বিপৰ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনাৰ তাত ন'টিফিকেশ্যন বেল গুচি যায়। তো বন্ধুসকল এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱীলৈ বেছি বেছিকৈ শ্বেয়াৰ কৰি দিয়ক যাতে সিহঁতেও এই স্কলাৰশ্বিপটো মিছ নকৰে। চ' বন্ধুসকল আজিৰ কাৰণে এইখিনিয়ে, থেংক ইউ ফৰ ৱাচিং দি ভিডিঅ', থেংক ইউ এণ্ড জয় আই অসম।